কাৰ্ড যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈ আছো আপোনালোকৰ মাজলৈ ভিডিঅটো সম্পূৰ্ণ একলে চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ বন্ধুসকল জব কাৰ্ড থকাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল যদি আপোনালোকৰ জব কাৰ্ড আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব কেনেকৈ চাব আপোনালোকৰ জব কাৰ্ডত টকা সোমাল নে নাই বন্ধুসকল আপোনালোকৰ জব কাৰ্ডত টকা সোমাল নে নাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক দেখুৱাম সম্পূৰ্ণভাৱে আপোনালোকে জানিব পাৰিব কোনটো ডিষ্ট্ৰিক্টৰ পৰা এই ভিডিঅ'টো চাই আছে সেয়া আপোনালোকে কমেণ্ট কৰি জনাব লগতে আপোনালোকৰ জব কাৰ্ড আছে নে নাই সেইটো আপোনালোকে জনাব আৰু যদি আপোনালোকে নতুনকৈ জব কাৰ্ডৰ কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে আপুনি কমেণ্ট কৰি জনাওক ভিডিঅ'ত আপোনালোকক জনাই দিম কেনেকৈ আপোনালোকে জব কাৰ্ডৰ কাৰণে আবেদন কৰিব পাৰে লগতে আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব লগতে আপোনালোকে ক'ত গৈ এপ্লিকেশ্যন ফৰ্মটো জমা দিব আৰু এপ্লিকেশ্যন ফৰ্মটো আপোনালোকে কেনেকৈ ফিল আপ কৰিব বন্ধুসকল আজিৰ এইটো ভিডিঅ'ত জাষ্ট আপোনালোকক দেখুৱাম যে জব কাৰ্ডত টকা সোমাল নে নাই লগতে জব কাৰ্ডত যদি টকা সোমাইছে সেইটো আপোনালোকে কেনেকৈ চেক কৰিব হবেগ আপোনালোকে জানিব পাৰিব ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকৰ এটা ৰিকুৱেষ্ট যদি আপুনি অনলাইন চাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক এবং ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো বন্ধুসকল যদি আপোনালোকে সঁচাকৈ জব কাৰ্ড একাউণ্টটো চেক কৰিব বিচাৰে তেনেহ'লে চিম্পলি আপোনালোকে গুগলত গৈ জব কাৰ্ড আসাম বুলি সার্চ করব ইয়াতে দেখবলে পাইছে মহাত্মা গান্ধী ন্যাশনাল রুরাল এমপ্লয়মেন্ট গ্যারেন্টি অ্যাক্ট আহিছে তো সিম্পলি আপনাদের তাতে ক্লিক করব ইয়াতে আপনাদের দেখবলে পাইছে এম জি নরেগা অ্যাক্ট 2005 গাইডলাইন আপনাদের চাব পাৰিব ডিস্ট্রিক্ট তারপর দেখবলে পাইছে ডি এম ইউ রিপোর্ট তারপর সার্কুলার ইত্যাদি এইবার আপনাদের একো করব নালাগে সিম্পলি দেখবলে পাইছে ইয়াতে সিটিজেন তারপর আছে পঞ্চায়েত দেখবলে পাইছে লগতে ইয়াতে দেখবলে পাইছে বাক্সা বরপেটা বিশ্বনাথ এইবার আপনাদের চাব পাৰিব দেন মই ইয়াতে দেখবলে পাইছে পঞ্চায়েত জিপি পিএস লগতে জেডপি তো সিম্পলি আপোনালোকে সেইটোত ক্লিক কৰিব ইয়াতে দেখবলে পাইছে পঞ্চায়েত গ্রাম পঞ্চায়েত পঞ্চায়েত সমিতি ব্লক পঞ্চায়েত মণ্ডল জিলা পঞ্চায়েত সিম্পলি আপোনালোকে গ্রাম পঞ্চায়েতত আপোনালোকে ক্লিক কৰিব দেন ইয়াতে দেখবলে পাইছে ডাটা এন্ট্রি জেনারেট রিপোর্ট সিম্পলি আপোনালোকে জেনারেট রিপোর্ট যেটো অপশন আছে দ্বিতীয় নম্বর অপশনটোত আপোনালোকে ক্লিক কৰিব আৰু সিলেক্ট কৰিছো তাৰপিছত চাব নতুনকৈ আৰু এটা এন্টারপ্রাইজ স্কুল খাব এনেকুৱা ধৰণৰ এটা এন্টারপ্রাইজ স্কুল খাব আসামটো ইয়াতে সিলেক্ট হোৱা আছে অলরেডি তাৰপিছত ফাইনেন্সিয়াল ইয়াৰ ইয়াতে আপোনালোকে সিলেক্ট কৰিব দেখবলে পাইছে ইয়াতে 2020 মই 2021 টু 2020 আছে তাৰপিছত ইয়াতে আপোনালোকৰ যি ডিষ্ট্ৰিক্ট আছে এই ডিষ্ট্ৰিক্টটো আপোনালোকে চিম্পলি ইয়াতে চিলেক্ট কৰিব দেন তাৰপিছত ইয়াতে আপোনালোকৰ ব্লক তাৰপিছত আপোনালোকৰ যিটো গাঁও পঞ্চায়ত আছে সেই গাঁও পঞ্চায়ত আপোনালোকে চিম্পলি ইয়াতে চিলেক্ট কৰি লৈ ল'ব প্ৰচিড বাটনটো চিম্পলি ক্লিক কৰাৰ পাছত চাব এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ স্কুল খাব ইয়াতে এক নম্বৰ দেখিবলৈ পাইছে আৰন জব কাৰ্ড ৰেজিষ্ট্ৰেশ্যন চিম্পলি আপোনালোকে যদি চেক কৰিব বিচাৰে পাঁচ নম্বৰ যিটো অপশ্যন দেখিবলৈ পাইছে জব কাৰ্ড এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন তাৰপিছত আপোনালোকে সেইটোত ক্লিক কৰিব ইয়াতে দেখিবলৈ পাইছে আপোনালোকে আপোনালোকৰ যি জব কাৰ্ড আছে সেই জব কাৰ্ডৰ ডিটেইলছখিনি ইয়াৰে পৰা আপোনালোকে চাব পাৰিব দেন যদি আপোনালোকে চাব বিচাৰে বন্ধুসকল ইয়াতে দেখিবলৈ পাইছে মই এটা আপোনালোকক দেখুৱাইছোঁ যে জব কাৰ্ডত সঁচাকৈ টকা সোমাল নে নাই বন্ধুসকল যদি আপোনালোকে চেক কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ওপৰত যিটো অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে চিম্পলি ক্লিক কৰিব আৰু ইয়াতে আপোনালোকে ৰিচেণ্ট টেপ তাৰপিছত ইয়াতে ফাইন যিটো আছে তাতে আপোনালোকে চিলেক্ট কৰি আপোনালোকে এটা ইয়াতে আপোনালোকে আপোনালোকৰ যি নাম আছে সেইটো আপোনালোকে চিম্পলি চিলেক্ট কৰি দি দিব তো ইয়াতে দেখিবলৈ পাইছে মই নাম চাৰ্চ কৰিছোঁ তাৰপিছত চাব নতুনকৈ এনেকুৱা ধৰণৰ এটা এণ্টাৰপ্ৰাইজ স্কুল খাইছে ইয়াতে দেখিবলৈ পাইছে আপোনালোকে 17/06/2021 ইয়াতে টকা সোমাইছিলে দেখিবলৈ পাইছে 1344 টকা সোমাইছিলে তাৰপিছত দেখিবলৈ পাইছে 2/06 ইয়াতে দেখিবলৈ পাইছে 1278 এনেকৈ আপোনালোকৰ টকাটো চেক কৰিব পাৰিব যে আপোনালোকৰ টকা সঁচাকৈ সোমাল নে নাই বন্ধুসকল আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে যে একাউণ্টৰ টকা কেনেকৈ আপোনালোকে চেক কৰিব যদি আপোনালোকৰ জব কাৰ্ড আছে তেনেহ'লে কমেণ্ট কৰি জনাব লগতে আপোনালোকে কোনটো ডিষ্ট্ৰিক্টৰ পৰা ভিডিঅ'টো চাই আছে সেয়াও আপোনালোকে কমেণ্ট কৰি জনাব আৰু যিসকল মানুহৰ জব কাৰ্ড নাই তেওঁলোকে কমেণ্ট কৰি জনাব কেনেকৈ জব কাৰ্ডৰ কাৰণে আবেদন কৰিব লাগে সেয়া আপোনালোকক দেখুৱাই দিম নেক্সট এখন ভিডিঅ'ত বন্ধুসকল ভিডিঅ'টোত ইমানেই আছিলে ভাল পালে লাইক কৰিব পুনৰ লগ পোৱাৰ আজিলৈ বাই